জানো মই অনুশ্রী অসমীয়া ইউটিউব চ্যানেলে সকলকে স্বাগতম জানাইছো। মই আজি নতুন এটা ভিডিও লৈ আপোনালোকৰ মাজলৈ আহিছো। ধুনিয়া ধুনিয়া কাপোৰৰ কালেকশন লৈ আহিছো। আপোনালোকে মোৰ পৰা কাপোৰ ক্ৰয় কৰিব বিচাৰিলে হাস্পাৰ পৰা কাপোৰ ক্ৰয় কৰিব বিচাৰিলে আপোনালোকে হোৱাটছআপ কৰিব, কাইণ্ডলি ফোনো কৰিব পাৰে, একো প্ৰবলেম নাই। মই নাম্বাৰটো এবাৰ জনাই দিছোঁ, 9395486818 এইটো নাম্বাৰ হোৱাটছআপ কৰিব বা ফোনো কৰিব পাৰে। মই ধুনীয়া ধুনীয়া কালেকশ্যনসমূহ দেখুৱাই যাম আৰু আপোনালোকে যদি ভাল লাগে ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব। আৰু আমাৰ ভিডিঅ'টো অনুশ্রী অসমীয়া সাজপাৰ ইউটিউব চেনেলটো প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি ল'ব, তেতিয়াহে আগলৈ ভিডিঅ'বোৰ চাব পাৰিব। মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ চাব। ছ' সুলভ মূল্যত ল'ব বিচাৰিলে আমাৰ সাজপাৰ চেনেলৰ যোগেদি যদি ল'ব বিচাৰে তেতিয়াহ'লে স্ক্ৰীনশ্বট ৰাখিব, মই দেখুৱাই যাম। এইযোৰ দেখুৱাইছোঁ খুব ধুনীয়া বিহুৰ বতৰৰ কাৰণে বা বিয়াৰ বতৰৰ কাৰণে খুব ধুনীয়া পাৰ্টিৱেৰ কাপোৰ, মুগা মিক্স টচ হয় এনেকুৱা ধৰণৰ, খুবেই ধুনীয়া এযোৰ লাগে আমাক অসমীয়া সাজপাৰ যিহেতু আমাৰ এনেকুৱা ধৰণৰ মিক্স টচ এযোৰ বিয়াৰ বতৰ পিন্ধিবলৈ খুবেই ভাল লাগে, এনেকুৱা ধৰণৰ ল'ব পাৰিব। খুব ধুনীয়া কাপোৰ দেখুৱাই দিছোঁ মিক্স টচৰ যোৰা, যথেষ্ট সুন্দৰ, খুবেই সুন্দৰ, এনেকুৱা ধৰণৰ গল্ডেন মিনা কৰা আছে, খুব ধুনীয়া কাপোৰযোৰ, এনেকুৱা ধৰণৰ মিক্স টচৰ যোৰা, মিক্স টচৰ যোৰা বহুত সুন্দৰ হয় কাপোৰযোৰ, যথেষ্ট সুন্দৰ মিক্স টচৰ যোৰা, হাতে বোৱা মিক্স টচৰ যোৰা, এনেকুৱা ধৰণৰ ৰেড বুটা আৰু বেছি ভাল লাগে, কম্বিনেশ্যন যথেষ্ট সুন্দৰ ভাল লাগিব। ৰেড বুটা হ'লে আৰু ধুনীয়া, বিহুৰ বতৰৰ কাৰণেও ল'ব পাৰিব আৰু বিয়াৰ বতৰৰ কাৰণে স্পেচিয়েলি খুব ধুনীয়া কাপোৰ, এনেকুৱা ধৰণৰ ৰেড বুটা থাকিব, সৰু সৰু বুটা থাকিব, মিক্স টচৰ যোৰা এনেকুৱা ধৰণৰ থাকিব, ছটা ছাইড পতি লগাই ল'লে আৰু বেছি ভাল লাগিব কাপোৰযোৰ, খুবেই সুন্দৰ, এনেকুৱা ধৰণৰ অসমীয়া সাজপাৰ এযোৰ ক্ৰয় কৰিব পাৰে। মেখেলাখন অকণমান দেখুৱাই দিছোঁ, এইখন থাকিব মেখেলা, এইখন মেখেলা থাকিব, যথেষ্ট সুন্দৰ আহল বহল হ'ব, এইখন থাকিব মেখেলা, এনেকুৱা ধৰণৰ ৰেড বুটা হ'লে আৰু স্পেচিয়েলি আৰু বেছি ভাল লাগে, খুব ধুনীয়া উজ্জ্বল দেখিছেনে, যথেষ্ট সুন্দৰ গুণাৰ কোৱালিটি, খুব সুন্দৰ হয় গুণাৰ কোৱালিটি, বহুত সুন্দৰ হয়, হাতে বোৱা মিক্স টচ, খুবেই ধুনীয়া আমাৰ হাতে বোৱা কাপোৰ সাজপাৰৰ পৰা যদি আপোনালোকে ক্ৰয় কৰিব পাৰে বিচাৰে এনেকুৱা ধৰণৰ সুলভ মূল্যত ল'ব পাৰিব, খুব ধুনীয়া এটা চাইড পতি থাকিব প্লাছ পিছত, যথেষ্ট সুন্দৰ কাপোৰযোৰ, ভাল লাগিলে ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, এনেকুৱা ধৰণৰ মেখেলাখন আহল বহলে হ'ব, যথেষ্ট ধুনীয়া, ভাল লাগিলে কাপোৰযোৰ সোনকালে স্ক্ৰীনশ্বট ল'ব। ইয়াৰ প্ৰাইচ থাকিব অনলি 2600ত আমাৰ পৰা ক্ৰয় কৰিব পাৰিব, 2600 মাত্ৰ। আৰু এযোৰ লৈ আহিছোঁ মই, এনেকুৱা ধৰণৰ থাকিব, এইটো থাকিব কফি কালাৰৰ বুটা, খুব ধুনীয়া ইউনিক হয় কফি কালাৰ, এনেকুৱা ধৰণৰ বুটা থাকিব, কিং কাট বুটা আৰু গল্ডেন গুণা কাম কৰা আছে, কফি কালাৰ আৰু গল্ডেন কম্বিনেশ্যন, মিক্স টচৰ যোৰা, হাতে বোৱা মিক্স টচৰ যোৰা, এনেকুৱা ধৰণৰ খুবেই ধুনীয়া ইউনিক হয় কাপোৰযোৰ, খুবেই সুন্দৰ লাগিছে, এনেকুৱা ধৰণৰ মিক্স টচৰ, আমি পিয়ৰ এযোৰ মুগা টচ হয়তো সকলোৱে পিন্ধিবলৈ হয়তো অকণমান অসুবিধা হয়, কিন্তু এনেকুৱা ধৰণৰ মিক্স টচৰ যোৰা এযোৰ বিহুৰ বতৰৰ কাৰণে বা বিয়াৰ বতৰৰ কাৰণে স্পেচিয়েলি ল'ব পাৰিব, খুব ধুনীয়া হাতে বোৱা মিক্স টচৰ যোৰা, এইটো মিহি টচ হয়, বহুত ধুনীয়া লিপিট খাই থাকিব পিন্ধিলে, খুবেই ধুনীয়া কাপোৰযোৰ। আৰু মেখেলাখন দেখুৱাই দিছোঁ, এইখন থাকিব মেখেলা, এইখন মেখেলা থাকিব, আহল বহল থাকিব, এইখন মেখেলা থাকিব, খুব ধুনীয়া আহল বহল আছে, যথেষ্ট সুন্দৰ, 40 চাইজৰ যিকোনো এযোৰ শকত আকত হ'লেও ল'ব পাৰিব, যথেষ্ট সুন্দৰ মেখেলাখন দেখিছে মিহি টচৰ যোৰা। আৰু ব্লাউজ পিচটো মই দেখুৱাই দিছোঁ, এইটো থাকিব ব্লাউজ পিচটো খুবেই ধুনীয়া, ব্লাউজ পিচটো আৰু বেছি ধুনীয়া, এনেকুৱা ধৰণৰ থাকিব ব্লাউজ পিচটো, এইটো থাকিব ব্লাউজ পিচ আৰু ছটা ছাইড পতি এনেকুৱা ধৰণৰ থাকিব, ব্লাউজ পিচটো বহুত আহল বহল আছে কাপোৰযোৰ, ভাল লাগিলে ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব। এনেকুৱা ধৰণৰ মেখেলাখন কফি কালাৰ, চকলেট কালাৰ, এনেকুৱা ধৰণৰ হ'ব ফুলৰ বুটাখিনি, খুব ধুনীয়া কাপোৰযোৰ, ভাল লাগিলে ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, বিহুৰ বতৰৰ কাৰণে এযোৰ ল'ব পাৰিব বা বিয়াৰ বতৰৰ কাৰণে এযোৰ ক্ৰয় কৰিব পাৰে, একেবাৰে আমাৰ সুলভ মূল্যত ল'ব পাৰিব, মাত্ৰ 2600 প্ৰাইচ অনলি 2600 মাত্ৰ 2600 টকাত ক্ৰয় কৰিব পাৰিব, হাতে বোৱা মিক্স পাটৰ যোৰা এযোৰ, এযোৰ থাকিব খুব ধুনীয়া ব্লেকত আছে, যথেষ্ট সুন্দৰ, এইটো ব্লেকত থাকিব, ব্লেক আৰু ৰেড কম্বিনেশ্যন ধুনীয়া বুটা, খুব ধুনীয়া ব্লেক আৰু ৰেড কম্বিনেশ্যন বুটা থাকিব, মিক্স টচৰ যোৰা দেখুৱাইছোঁ, বিয়াৰ বতৰৰ কাৰণে এনেকুৱা ধৰণৰ ইউনিক মিক্স টচ এযোৰ বা সেনেকুৱা ধৰণৰ মিহি টচৰ যোৰা ল'ব পাৰিব, খুব ধুনীয়া, এইবিলাক
পিউৰ এজোৰ ল'ব পিউৰ এজোৰ ল'ব যাওঁতে হয়তো বহুত হয়তো অসুবিধা হ'ব পাৰে, এনেকুৱা ধৰণৰ ল'ব পাৰিব। মিক্স টচৰ যোৰা খুবেই সুন্দৰ, এনেকুৱা ধৰণৰ খুব ধুনীয়া, দেখিছেনে? খুব ধুনীয়া সৰু সৰু বুটা থাকিব আৰু এনেকুৱা ধৰণৰ থাকিব। ছাইড বৰ্ডাৰ লগাই ল'লে কাপোৰযোৰ আৰু সুন্দৰ লাগিব, এনেকুৱা ধৰণৰ একদমেই গৰ্জিয়াছ লাগিব। এনেকুৱা ধৰণৰ এযোৰ বিয়াত পিন্ধিবলৈ খুব ধুনীয়া লাগিব, একদম ধুনীয়া লুকচ দিব। ছাইড পটি লগাই ল'লে আৰু ব্লাউজ পিচটো ব্লেক থাকিব, হাতৰ পৰ্চনত ধুনীয়া স্লিপছত এটা পটি থাকিব, খুব ধুনীয়া লাগিব। চিলাই ৰেডি কৰিলে একো থাকিব, মেখেলাখন এনেকুৱা ধৰণৰ থাকিব, মেখেলাখন এনেকুৱা খুব ধুনীয়া ইউনিক কম্বিনেশ্যন, এনেকুৱা ধৰণৰ ৰেড আৰু ৰেড বুটা মিনা কৰা আছে, খুবেই ধুনীয়া, এনেকুৱা ধৰণৰ ভাল লাগিব, খুব ধুনীয়া কাপোৰযোৰ। ভাল লাগিলে ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, এনেকুৱা ধৰণৰ হ'ব। ব্লাউজ পিচ চিম্পল এটা পটি থাকিব, এনেকুৱা ধৰণৰ এটা স্লিপছত পটি থাকিব, খুব ধুনীয়া কাপোৰযোৰ। ভাল লাগিলে ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব। ইয়াৰ প্ৰাইজো থাকিব একেই হ'ব, মাত্ৰ 2600 ক্ৰয় কৰিব পাৰিব। কাপোৰযোৰ ভাল লাগিলে ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, 2600 অনলি প্ৰাইজ আছে, 2600। খুব ধুনীয়া কাপোৰ আমি বাহিৰলৈ পঠিয়াইছোঁ, বাহিৰলৈ পঠিয়ালে বাহিৰলৈ ল'ব লাগিলে হ'লে আউট অফ আসাম হ'লে শ্বিপিং চাৰ্জ এক্সট্ৰা হ'ব, আৰু অসমৰ ভিতৰত আমাক কোনো ধৰণৰ শ্বিপিং চাৰ্জ দিব নালাগে, এক্সট্ৰা শ্বিপিং চাৰ্জ দিব নালাগে, যিটো দাম সেইটো দামতে ল'ব পাৰিব। এনেকুৱা ধৰণৰ ভাল লাগিলে ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, বিহু বতৰ বিয়া বতৰ কাৰণে এযোৰ কেৰি কৰিব পাৰে, খুব ধুনীয়া কাপোৰ। কালাৰ এভেইলেবল পাব, আৰু এটা কালাৰ দেখুৱাই দিছোঁ, এইটো এটা কালাৰ থাকিব, খুব সুন্দৰ হয়, গছ বুটা মেৰি বুটা ধুনীয়া, বহুত ধুনীয়া হেভি ৱৰ্ক আছে, এনেকুৱা ধৰণৰ থাকিব, খুবেই ধুনীয়া, এনেকুৱা ধৰণৰ বিহুৰ বতৰৰ কাৰণেও ভাল ৰেড বুটা, হয় নাই, বিহুৰ বতৰৰ কাৰণেও ভাল এযোৰ, এনেকুৱা ধৰণৰ খুবেই সুন্দৰ যোৰা, এনেকুৱা ধৰণৰ মিক্স জছৰ যোৰা এযোৰ ল'ব পাৰিব, খুবেই ধুনীয়া ৰেড বুটা, ৰেড কম্বিনেশ্যন বুটা আছে, খুবেই ধুনীয়া, ভাল লাগিব এযোৰ। এনেকুৱা ধৰণৰ ফুলি নাথাকে, এইবিলাক এইবিলাক ফুলি নাথাকে, ৰেডি কৰি ল'লে কাপোৰবিলাক বহুতেই ভাল লাগে। এনেকুৱা ধৰণৰ ছটা ছাইড পটি থাকিব, এইটো ছটা ছাইড পটি আছে, খুব ধুনীয়া লাগিব, ৰেড ছাইড পটি থাকিব আৰু এনেকুৱা ধৰণৰ থাকিব, মেৰি ডিজাইনৰ যথেষ্ট সুন্দৰ। আৰু মেখেলাখন দেখুৱাই দিছোঁ, এইখন থাকিব মেখেলা, মিক্স টচৰ যোৰা, হাতে বোৱা মিক্স টচৰ যোৰা, সাজপাৰৰ পৰা আপোনালোকে সুলভ মূল্যত ক্ৰয় কৰিব পাৰিব। এনেকুৱা ধৰণৰ থাকিব মেখেলাখন, খুব ধুনীয়া, খুব ধুনীয়া ষ্টেণ্ডাৰ্ড লুকছ দিব, যথেষ্ট সুন্দৰ লাগিব এইটো যোৰা পিন্ধিলে। মেখেলাখন 40 সাইজৰ মেখেলা, খুবেই ধুনীয়া, আহল বহল হ'ব, হাতে বোৱা মিক্স টচৰ যোৰা, দেখিছে, খুব ধুনীয়া। আৰু ছটা ছাইড পটি থাকিব, ছটা ছাইড পটি থাকিব, খুব ধুনীয়াকৈ ছটা ছাইড পটি লগাই ল'লে আৰু বেছি ভাল লাগে। এনেকুৱা ধৰণৰ থাকিব এটা ছাইড বৰ্ডাৰ, এইটো থাকিব ব্লাউজৰ পিছত, এইটো ব্লাউজ পিচ থাকিব, খুব ধুনীয়া কাপোৰযোৰ। ভাল লাগিলে সোনকালে স্ক্ৰীনশ্বট ল'ব কাপোৰযোৰ, অনলি ইয়াৰ প্ৰাইচ থাকিব অনলি 2600, মাত্ৰ 2600 দামৰ পৰা হাতে বোৱা মিক্স টচৰ যোৰা এনেকুৱা ধৰণৰ ক্ৰয় কৰিব পাৰে সাজপাৰৰ পৰা, খুব ধুনীয়া। ভাল লাগিলে সোনকালে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপ কৰিব, কালি ফোনো কৰিব পাৰে, একো প্ৰব্লেম নহয়, ফোনো কৰিব পাৰে। এবাৰ দেখুৱাইছোঁ, হয় এনেকুৱা ধৰণৰ কটন কেঁচা পাট, যিসকলে ক্ৰয় কৰিব বিচাৰে আমাক কাইণ্ডলি সোনকালে সোনকালে হোৱাটছএপ কৰিব বা ফোনো কৰিব পাৰে, সাজপাৰ কালেকশ্যন ল'ব বিচাৰিলে ফোনো কৰিব পাৰে। এনেকুৱা ধৰণৰ থাকিব, যথেষ্ট সুন্দৰ কটন কেঁচা পাট গাড়ী দিয়া, বহুত কমফৰ্টেবল হয়, গৰমত পিন্ধিবলৈও ভাল, যিকোনো সময়তে পিন্ধিবলৈ ভাল, কটন হ'ব, কেঁচা পাট, কেঁচা পাটত কটন বোৱা হৈছে, নুনি কটন যেনেকুৱা ঠিক তেনেকুৱা সূতাটো এনেকুৱা ধৰণৰ বোৱা হৈছে, খুব ধুনীয়া হাতে বোৱা কটন কেঁচা পাট, যথেষ্ট সুন্দৰ, একেযোৰ যোৰাও যথেষ্ট সুন্দৰ আৰু বহুত ভাল পাব, ৰিভিউ বহুত ভাল পাব, মোক হয়তো নিশ্চয় দিব আপোনালোকে, এনেকুৱা ৰিভিউ এটা দিব হ'লে বহুত ভাল লাগিব, খুবেই ধুনীয়া, এনেকুৱা ধৰণৰ ইউনিক কম্বিনেশ্যনৰ কাপোৰ ল'ব পাৰিব সাজপাৰৰ পৰা, হাতে বোৱা, এইটো থাকিব হোৱাইট আৰু মুগা বৰণৰ সূতা, খুব ধুনীয়া, এইটো দেখিছে যথেষ্ট সুন্দৰ হাতে বোৱা কটন কেঁচা পাটৰ যোৰা, এনেকুৱা থাকিব কটন কেঁচা পাট হাতে বোৱা হয়, সৰু সৰু বুটা থাকিব, ঘন ঘনকৈ ধুনীয়াকৈ বুটা আছে, কাপোৰযোৰ খুব সুন্দৰ হয়, ধুনীয়া, ইউনিক হয়, বহুত ধুনীয়া। আৰু এইটো থাকিব মেখেলাখন, এইখন মেখেলা থাকিব, মেখেলাখনো যথেষ্ট সুন্দৰ, কটন কেঁচা পাট হয়, মেখেলাখন খুব ধুনীয়া কটন, যেনেকুৱাই পিন্ধে তেনেকুৱাই দৰে ৰিপিট খাই থাকিব, খুবেই সুন্দৰ, এনেকুৱা ধৰণৰ কিনখা বুটা কৰা হৈছে আৰু মিনা কৰা হৈছে,
কাপড়জোর দেখিছে খুবই সুন্দর হোয়াইট বুটা দহি বুটা করে ললে আরো বেশি ভাল লাগিব এজো কাপড় এনেকা ধরনের কটন কেঁচা পাটর তার এরিয়া জোড়া আর ছটা সাইড পটি এনেকা ধরনের থাকিব ছটা সাইড পটি এটু থাকিব খুব ধুনিয়া হোয়াইট আর এটু মুগা বর্ণ থাকিব হোয়াইট বুটাটো খুব ধুনিয়াক উজ্জ্বল হয়েছে হোয়াইট বুটাটো এটু ব্লাউজ পিস সিম্পল একটা পটি থাকিব ব্লাউজ পিসের খুবই ধুনিয়া একটা জোড়া ইউনিক হয় কটন কেঁচা পাটর জোড়া কাপড়জোর ভাল লাগিলে ধুনিয়াক স্ক্রিনশট লব রাখব এনেকা ধরনের হব ইয়ার প্রাইস থাকিব অনলি 2200 ক্রয় করব পাৰিব মাত্র 2200 টাকা ক্রয় করব পাৰিব এবিলাক মার্কেট প্রাইস বহুতে প্রাইস হয় 3000 বা 2800 এনেকা ধরনের আমার পর 2200 সুলভ মূল্য ক্রয় করব পাৰিব আৰু এজোর দেখাইছো যথেষ্ট সুন্দর কালার তো অরেঞ্জ কালার হয় খুবই ধুনিয়া হাতে বোয়া কটন কেঁচা পাট গাড়ি দিয়া যথেষ্ট সুন্দর ইউনিক হয় বহুত ধুনিয়া ইউনিক হয় পিন্ধিব ভাল লাগিব গরম গরমতো পিন্ধিবলে ভাল হব আর ঠান্ডাটো পিন্ধিবলে ভাল খুব ধুনিয়া গাড়ি দিয়া কটন কেঁচা পাট যথেষ্ট সুন্দর কালার তো খুব ধুনিয়া কালার তো যথেষ্ট সুন্দর হয় এনেকা ধরনের থাকিব সরু সরু বুটা হোয়াইট বুটা আর এটু ব্লু কালার বুটা আর হোয়াইট বুটা থাকবে খুব ধুনিয়া কম্বিনেশন ধুনিয়া আর কামখিনি বহুত ধুনিয়া হয়েছে হাতে বোয়া কটন কেঁচা পাট এনেকা ধরনের গাড়ি দিয়া হাতে বোয়া কটন কেঁচা পাট কোনো হয়তো বজারত এতিয়ালৈকে এভেলেবল হওয়া নাই কিন্তু আমার হালত সাজপাৰৰ কালেকশনের পর লব পাৰিব খুবই ধুনিয়া এনেকা ধরনের সরু সরু বুটা যিসকলে ভাল পায় লব পাৰিব খুব ধুনিয়া গন্ধকৈ বুটা আছে চাদৰ পর কটন কেঁচা পাট থাকিব আর ছটা সাইড পটি এনেকা ধরনের থাকবে ছটা সাইড পটি ব্লু আর হোয়াইট দিয়া হয়েছে খুব ধুনিয়া লাগিব এটু সাইড পটি লগাই ললে রেডি করলে কাপড়ছো যথেষ্ট সুন্দর গর্জিয়াস লুক দিব ইউনিক হয় নতুন কাপড় আপনাদের ক্রয় করে চাব পারে সাজপাৰৰ পৰা এনেকুৱা ধরনের থাকিব মেখেলা এখন থাকিব মেখেলা খুবই সুন্দর একটা জোড়া ইউনিক এনেকুৱা ধরনের এটু গাড়ি দিয়া কটন কেঁচা পাট হয় মেখেলাখন এনেকুৱা ধরনের সরু সরু বুটা আছে আপনাদের যদি বিচাৰে আমি আকৌ উলিয়াম এনেকুৱা ধরনের এভেলেবল পাব আমি ফার্স্ট টাইম এনেকুৱা ধরনের অকমান যিসকলে বিচাৰিছে অকমান কমকৈ উলিওয়া হৈছে আকৌ যদি বিচাৰে তেতিয়াহলে আমাৰ সাজপাৰ কালেকশন তেতিয়াহলে আকৌ এভেলেবল উলিয়া হব কটন কেঁচা পাট এটো থাকিব ছটা সাইড এটা সাইড পটি স্লিপ পটি থাকিব এটো ব্লাউজ পিস থাকিব ইমানখিনি ডাঙৰ ব্লাউজ পিসটো এনেকুৱা ধৰণৰ থাকিব ইমানখিনি ডাঙৰ আছে ব্লাউজ পিসটো বহুতেই ডাঙৰ হব কটন কেঁচা পাটৰ গাড়ী দিয়া যোৰা খুব ধুনীয়া কাপোৰ কটন হয় বহুত ভাল পাব আৰু বহুত কমফৰ্টেবল ফিল কৰিব কাপোৰ কেঁচু কটন কেঁচা পাটৰ গাড়ী দিয়া যোৰা এনেকুৱা ধৰণৰ থাকিব চাদৰখন আৰু এইটো থাকিব ধুনীয়া ইউনিক এনেকুৱা ধৰণৰ কম্বিনেশ্যনৰ কাপোৰ ক্ৰয় কৰিব পাৰে সাজপাৰৰ পৰা ইয়াৰ প্ৰাইচ থাকিব অনলি 2200 ক্ৰয় কৰিব পাৰিব মাত্ৰ 2500 টকা দেখাইছো এনেকুৱা ধৰণৰ হোৱাইট বুটা হোৱাইট ৰেড কম্বিনেশ্যন ল'ব পাৰে খুবেই ধুনীয়া এনেকুৱা ধৰণৰ এভেলেবল পাব কেঁচা পাটৰ এতিয়া বিয়াৰ বতৰ বিহু বতৰ আছেহি এনেকুৱা ধৰণৰ ক্ৰয় কৰিব পাৰে খুব ধুনীয়া এইটো ৰেডত থাকিব ৰেড আৰু এইটো হোৱাইট হোৱাইট হয় হোৱাইটত থাকিব সৰু সৰু বুটা থাকিব চাদৰখন গতিকে এইটো মেৰি বুটা ডিজাইনত এনেকুৱা ধৰণৰ হাতে বোৱা কৰা হৈছে এনেকুৱা ধৰণৰ মেৰি ডিজাইন বা গছ বুটা ডিজাইন সৰু সৰু চাদৰখন এনেকুৱা ধৰণৰ গোটেই চাদৰখন সৰু সৰু বুটা থাকিব এইটো কেঁচা পাট হয় লোকেল কেঁচা পাট এনেকুৱা ধৰণৰ থাকিব হেণ্ডমেড হয় হাতে বোৱা কেঁচা পাট এনেকুৱা ধৰণৰ ছটা ছাইড পটি থাকিব এইটো ছটা ছাইড পটি আছে যথেষ্ট সুন্দৰ লাগিব এইযোৰ ৰেড পাব কালাৰ এভেলেবল পাব মেৰুনত লাগিলে মেৰুনত পাব এভেলেবল পাব এনেকুৱা ধৰণৰ থাকিব এইটো মেখেলা এইখন মেখেলা থাকিব আহল বহল আছে মেখেলাখন খুবেই সুন্দৰ যোৰা কেঁচা পাটৰ যোৰা গাড়ী দিয়া কেঁচা পাটৰ যোৰা যথেষ্ট সুন্দৰ ইয়াৰ প্ৰাইচটো মই জনাই দিছোঁ ব্লাউজ পিচ থাকিব চিম্পল এটা ব্লাউজ পিচ হ'ব এনেকুৱা ধৰণৰ হ'ব এইটো এটা ব্লাউজ পিচ চিম্পল থাকিব খুব ধুনীয়া শ্লিপছত গতি আছে চিলাই ৰেডি কৰিলে কাপোৰযোৰ যথেষ্ট সুন্দৰ লাগিব এনেকুৱা ধৰণৰ হ'ব কাপোৰযোৰ খুব ধুনীয়া ৰেডত ভাল লাগিলে মন্দিৰলৈ যাব কাৰণে বা ধৰ্মীয় যিকোনো অনুষ্ঠানৰ কাৰণে এইবিলাক কেঁচা পাটৰ যোৰা পিন্ধিবলৈ ভাল হয় এনেকুৱা ধৰণৰ ভাল লাগিলে ধুনীয়াকৈ স্ক্ৰীনশ্বট ৰাখিব ইয়াৰ প্ৰাইচ থাকিব মাত্ৰ 1750 মাত্ৰ 1750 টকা দামৰ পৰা ক্ৰয় কৰিব পাৰিব
কৈছোঁ বিয়াৰ বতৰ কাৰণে এনেকুৱা ধৰণৰ মিক্স পাট ক্ৰয় কৰিব পাৰে। খুব ধুনীয়া মিক্স পাট এনেকুৱা ধৰণৰ ৰেডত থাকিব, যথেষ্ট সুন্দৰ কাপোৰযোৰ মই ৰেডত দেখুৱাইছোঁ। বিয়া বা পাৰ্টি যিকোনো অকেজনতে পিন্ধিবলৈ ভাল, যথেষ্ট সুন্দৰ এনেকুৱা ধৰণৰ মিক্স পাট এযোৰ ক্ৰয় কৰিব পাৰে। খুবেই ধুনীয়া প্ৰিমিয়াম কোৱালিটি মিক্স পাট, হাতে পোৱা মিক্স পাট আমি এনেধৰণৰ বনোৱা হৈছে সাজপাৰৰ পৰা। যদি আপোনালোকে ক্ৰয় কৰিব বিচাৰে এনেকুৱা ধৰণৰ পিয়'ৰ হেণ্ডমেড হয়, মেচিন মেড নহয়। এইবিলাক আমি সকলোবিলাক হেণ্ডমেড কাপোৰেই চেল কৰা হয়। আপোনালোকে যদি ক্ৰয় কৰিব বিচাৰে কাইণ্ডলি ফোন কৰিব, হোৱাটছএপ কৰিব। এনেকুৱা ধৰণৰ থাকিব চাদৰখন, চাদৰখন এইখন থাকিব, গোটেই হেভি হৈ কাম কৰা হৈছে চাদৰখন। যথেষ্ট সুন্দৰ কাপোৰযোৰ, খুব ধুনীয়া লুকছ দিব। চিলাই ৰেডি কৰিলে বিয়াৰ কইনা পিন্ধিলেও এনেকুৱা ধৰণৰ ধৰিব নোৱাৰিব। মিক্স পাট পিন্ধিছেনে পিয়'ৰ পাট পিন্ধিছে ধৰিব নোৱাৰিব। খুব সুন্দৰ যোৰাটো, এনেকুৱা ধৰণৰ গল্ডেন গুণাৰ কাম আছে আৰু মিনা কৰা আছে কাৰণে কাপোৰযোৰ আৰু সুন্দৰ হৈছে। খুব ধুনীয়া লাগিব। এইটো ছটা ছাইড গতিও থাকিব। মেখেলাখন মই দেখুৱাই দিছোঁ, ভাল লাগিলে কাপোৰযোৰ সোনকালে স্ক্ৰীনশ্বট ল'ব। ইয়াৰ প্ৰাইচ থাকিব অনলি 1750, মাত্ৰ আমাৰ পৰা 1750 টকাত ক্ৰয় কৰিব পাৰিব। আপোনালোকে ডাঙৰ প্ৰতিষ্ঠানত যাব তেতিয়াহ'লে আপোনালোকে এইবিলাক 2500 এনেকুৱা ধৰণৰ পাব, কিন্তু আমাৰ 1750 অনলি, মাত্ৰ 1750 টকাত ক্ৰয় কৰিব পাৰিব এনেকুৱা ধৰণৰ মিক্স পাত। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব। আৰু এটা থাকিব, এইটো থাকিব খুব ধুনীয়া। এনেকুৱা ধৰণৰ যদি ল'ব বিচাৰে এনেকুৱা ধৰণৰ ল'ব পাৰিব। খুবেই ধুনীয়া যোৰাটো, এইটো থাকিব খুব ধুনীয়া। কটা লগা মিক্স পাট, হাতে বোৱা হয়, হাতে বোৱা মিক্স পাট, এনেকুৱা ধৰণৰ মুগা বৰণৰ কেঁচা মুগা আমি সকলোৱে হয়তো পিন্ধিব অসুবিধা হয়, এনেকুৱা ধৰণৰ ক্ৰয় কৰিব পাৰে। খুব ধুনীয়া মুগা বৰণৰ থাকিব চাদৰখন, যথেষ্ট আহল বহল, ডাঙৰ দীঘল, শকত আকৌ যিকোনো এজন মহিলায়ো পিন্ধিব পাৰিব। একদম ধুনীয়া হাতে বোৱা মিক্স পাট হয়, প্ৰিমিয়াম কোৱালিটি, একদম ধুনীয়া কোৱালিটি, বহুতেই ভাল পাব আমাৰ সাজপাৰৰ পৰা এনেকুৱা ধৰণৰ হ'ব। হাতে বোৱা খুব ধুনীয়া কাপোৰ আৰু সূতাটো খুব ভাল কোৱালিটিৰ হ'ব, সূতা বহুত ধুনীয়া ভাল পাব। মেখেলাখন দেখুৱাই দিছোঁ, এইটো মেখেলাখন থাকিব মেৰুন কালাৰ, মেৰুন হয়, কালাৰটো খুব ধুনীয়া, কালাৰটো মেৰুন হয়। মেখেলাখন দেখুৱাই দিছোঁ এনেকুৱা ধৰণৰ হ'ব, ৰেডতো পায়, মেৰুনতো দেখুৱাইছোঁ এনেকুৱা ধৰণৰ, খুবেই ধুনীয়া। এইটো মেখেলাখন থাকিব মেৰুন কালাৰ, মেৰুন কালাৰ হয়, কালাৰটো ৰেড কালাৰ নহয়। ব্লাউজ পিচ চিম্পল থাকিব, এটা পতি থাকিব, ব্লাউজ পিচত এটা হাতত পতি থাকিব, খুব ধুনীয়া এনেকুৱা বুটা থাকিব, যথেষ্ট সুন্দৰ কাপোৰযোৰ। ভাল লাগিলে ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব। ইয়াৰ প্ৰাইচ থাকিব অনলি, বিয়াৰ বতৰৰ কাৰণে এনেকুৱা ধৰণৰ এযোৰ খুব ধুনীয়া কাপোৰ ল'ব পাৰে, যথেষ্ট সুন্দৰ কাপোৰ। ইয়াৰ প্ৰাইচ থাকিব অনলি 1850 টকাত ক্ৰয় কৰিব পাৰিব, 1850 অনলি, প্ৰাইচ ইজ অনলি 1850। ভাল লাগিলে কাপোৰযোৰ সোনকালে স্ক্ৰীনশ্বট ল'ব, যথেষ্ট সুন্দৰ। দেখুৱাইছোঁ এনেকুৱা ধৰণৰ থাকিব, খুব ধুনীয়া এইটোও থাকিব, এইটো অৰেঞ্জ কালাৰত থাকিব, অৰেঞ্জ কালাৰ, যথেষ্ট সুন্দৰ, খুব ধুনীয়া, বহুতেই ভাল লাগিছে। এইটো মুগা চাদৰৰ অৰেঞ্জ কালাৰ, খুব ধুনীয়াকৈ ফুটি উঠিছে, এম্ব্ৰইডাৰী কৰাৰ দৰে যথেষ্ট সুন্দৰ লাগিব। এইযোৰ বহুত ধুনীয়া ইউনিক লুকছ দিছে, এনেকুৱা ধৰণৰ কিংখাপ বুটা থাকিব চাদৰখন, গোটেই চাদৰখন কিংখাপ বুটা আছে, যথেষ্ট সুন্দৰ কাপোৰযোৰ, খুব ধুনীয়া লাগিব এইযোৰ। গোটেই হেভি চাদৰখন, প্ৰিমিয়াম কোৱালিটি, হেণ্ডমেড হয়, এইবিলাক হেণ্ডমেড মিক্স পাট পাব। এনেকুৱা ধৰণৰ থাকিব মেখেলাখন, এইখন মেখেলা থাকিব খুব সুন্দৰ হয়, এইখন থাকিব মেখেলা, যথেষ্ট সুন্দৰ এইখন মেখেলা থাকিব, বহুত ধুনীয়া হেভিকৈ কাম কৰা হৈছে, গুণাৰ কোৱালিটি বহুতেই যথেষ্ট ভাল পাব, গুণাৰ কোৱালিটি বহুত ভাল পাব। সাজপাৰৰ পৰা আপোনালোকে এনেকুৱা ধৰণৰ হাতে বোৱা মিক্স পাট ল'ব পাৰিব, খুব ধুনীয়া, একেবাৰে ৰিজনেবল প্ৰাইচত আমি দিয়া হয়। এনেকুৱা ধৰণৰ থাকিব, খুব ধুনীয়া, কেঁচা মুগাৰ দৰে লাগিছে, হয় নাই চাদৰখন, বহুত ধুনীয়া লাগিছে। আৰু এইখন থাকিব মেখেলা, ব্লাউজ পিচ থাকিব, ইয়াত ছাইড বৰ্ডি নাথাকে, ছাইড বৰ্ডাৰ দিয়া বোৱা হৈছে অলৰেডি, ছাইড বৰ্ডাৰ বোৱা হৈছে, খুবেই ধুনীয়া যোৰাটো। ভাল লাগিলে ধুনীয়াকৈ স্ক্ৰীনশ্বট ৰাখিব। ইয়াৰ প্ৰাইচ থাকিব একেই হ'ব প্ৰাইচটো, মাত্ৰ 1850 টকাত ক্ৰয় কৰিব পাৰিব। হেণ্ডমেড মিক্স পাট, হাতে বোৱা মিক্স পাটৰ যোৰা, ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপ কৰিব।
मैं मैं जीखिनि कलेक्शन उलियाँ आज सीखे देखाई अपना जो बेलेग क्या कपड़ लो विचार आमार अनुश्री অসমীয়া यूट्यूब चेनेल जोगे जो कपड़ क्रय विचार तैयारी फोन कर और ह्वाट्सएप कर और आम अनुश्री অসমীয়া সাজপাৰ फेसबुक पेज आज फेसबुक पेज तो आम लाइव आको डेली लाइव तो चाह पार সাজপাৰ कपड़ क्रय विचार लाइव चाह पार। सो धन्यवाद जानसो।